A very good morning to all of you. So kali ami CSAT or passage pilak keneko solve koribo lage he hiki asilo. Okay, ami previous questions pilak ke lom aru last jikhon paper ami discuss korisilo hekhini ami continue korim. Okay, so kali eta bostu mu khudisile egorakie je ami questions pila agote sabo paru niki. Okay, আপোনালোকে questions pilak swa to problematic নহয় ঠিক আছে কিন্তু কোৱেশ্চনছ বিলাকৰ অপচনছ বিলাক সোৱাটো প্ৰবলেম ঠিক আছে আপোনালোকে প্যাসেজ কাৰণ কি এটা প্যাসেজত আপোনালোকে খুব বেছি 2 মিনিট পাব ঠিক আছে 2 মিনিটতকৈ বেছি নাপায় 80টা প্ৰশ্ন আপোনালোকে 2 ঘণ্টাত সলভ কৰিব লাগিব সো যেতিয়া আপোনালোকে কোৱেশ্চনটো চাব তাৰ কোৱেশ্চনটোৰ যিখিনি ধৰি লওক এটো আমি কালি এটো কোৱেশ্চন পঢ়িছিলো না এটো টপিক আমি কালি চাইছিলো কি হ'ল এটো So on the basis of your reading which of the above passage the option that is clearly the synonym of hooked ঠিক আছে so এইখিনি লকে পঢ়িব এইকিটা নপঢ়িব আপোনালোকে Okay, কি হব তেতিয়া আপোনালোকে কোৱেশ্চনটোৰ উত্তৰটো কোনখিনিত আছে সেইখিনি বিচাৰি পাব পাৰে কিন্তু যদি আপোনালোকে অপচনটো চাই দিয়ে তেতিয়া আপোনাৰ ব্ৰেইনটো কনফিউজড হৈ যাব ঠিক আছে সো আমি আজি তাৰ এক্সাম্পল কিছুমান চাম ওকে ভালচাৰছ ওলাকে লাষ্ট কৰিছিলো কালি হয়নে So এই কোৱেশ্চনটো এইটো টপিক কালি যেটো সন্ধিলে কৈছিলা যে প্ৰশ্নটো আগতে চাব পাৰি নেকি প্ৰশ্নটো আগতে চাব পাৰি কিন্তু অপচনটো নোৱাৰি ওকে সো আর আমি সামদে ইয়াৰ প্ৰশ্নটো কি আছে এই কম্প্ৰিহেনশনৰ প্যাসেজটোৰ প্ৰশ্ন কোনকিটা আছে আরটিআই মিন্স কি হদিছে ঠিক আছে আৰু আরটিআই বিল কেতিয়া টেবল হৈছিলে মানে কেতিয়া গৃহীত হল ঠিক আছে সো এই দুটা প্ৰশ্ন হদিছে সো আমি এটা গুৰুত্বপূৰ্ণ বস্তু আমি গম পালোই যে প্যাসেজটো কিহৰ ওপৰত হ'বলৈ গৈ আছে আরটিআই ওপৰত ঠিক আছে এতিয়া দুটা কোৱেশ্চন হদিছে ইয়াৰ ওপৰত আমি কোৱেশ্চনটোৰ অনুসৰি আমি প্যাসেজটোৰ যদি এনসাৰটো চাও তেতিয়া হলে পাম নে নাপাম আরটিআই মিন্স কি The movement for the right to information is one of the few recent examples of a movement that did succeed in getting the state to accept its major demands ঠিক আছে এটা মুভমেন্ট এটা কাইন্ড অফ আন্দোলন চলিছিলে আমাৰ রাইট টু ইনফরমেশন আমি ইনফরমেশন পোৱাৰ অধিকাৰৰ কাৰণে আৰু ফাইনালি এটা এনেকুৱা মুভমেন্ট যেটো সাকসিড হল মানে ই সফল হল আৰু সেই কাৰণে আমাৰ ষ্টেটে একসেপ্ট কৰিলে আমি যেখিনি ডিমান্ড দি আছিল ঠিক আছে ষ্টেটখন আপোনালোকে কেনেকৈ কাম কৰে জানে আমাৰ ফালৰ পৰা সময় ইনপুট যায় সেই ইনপুটৰ অনুসৰি তাত ব্যৱস্থাপনা লৈ পেলাই আমাৰ স্কিমছ পলিচিজ আইন ইত্যাদি আহে ঠিক আছে সো ইয়াত আপোনাৰ এই প্ৰথম ভাগতে আপোনাৰ আরটিআই যেটো কোৱেশ্চন খুদিছে হেতু আছে চাওকচোন আরটিআই মিন্স the movement of yat kihor kotha koi ase right to information ঠিক আছে right to investigation niki right to intimation niki right to interference niki right to information ঠিক আছে so এই কিটা আপোনালোকে নাচাব জাস্ট এটো চাব আৰু তাৰ লগে লগে আপোনালোকে উত্তৰটো বিচাৰি পাব পাৰে যদি আপোনালোকৰ ওচৰ সময় কম আছে এনেকুৱা হৈ যাব পাৰে যে লাষ্টৰ যিকিটা প্যাসেজ আছে বহুত পঢ়িবলৈ সময় পোৱা নাই তেতিয়া কোৱেশ্চনটো চাই পেলে ডাইৰেক্ট কোট হেতু পিন পইণ্টেড কোনটো অংশত প্যাসেজটোৰ তাৰ উত্তৰটো সোমাই আছে আপোনালোকে বিচাৰি যাব পাৰে ওকে দ্বিতীয়টো প্ৰশ্ন কি আছিল মনত আছে নে আরটিআই কেতিয়া টেবল কৰা হৈছিল পাৰ্লিয়ামেন্টত তো আইনখন বনে হয়নে সেই সময়কন কি আছিল কোনটো বছৰ আছিল এটা চাও নেকি আমি ইয়া দেখিছনে আপোনাৰ চকুটো অকমান ফুৰালে আপোনালোকে গম পাই যায় যে 2004ত আরটিআই বিল was tabled and received presidential assent in 2005 দুটা বছৰ আমাক দিয়া হৈছে টেবল কেতিয়া কৰা হল আৰু আলটিমেটলি গৃহীত কেতিয়া হল ঠিক আছে টেবল কেতিয়া কৰা হৈছিল তাৰমানে এটো উপস্থাপন কেতিয়া কৰা হৈছিল 2004 উত্তৰটো ওলাব নে এতিয়া দেখিলে সো আপোনালোকৰ ওচৰত যদি সময় কম আছে পটকে কৰিবলৈ আছে তেনেহলে আপোনালোকে এই কোৱেশ্চনটো পঢ়িব পাৰে এই অপচনছখিনি নপঢ়িব ঠিক আছে
next ইয়াতে খুদিছে above passage tells us highly question kita ami agote sai asu thik ase the passage tells us highly productive marine ecosystem kihor kotha hodise highly productive marine ecosystem ta mane marine ecosystem mane kihor kotha সাগৰ তলৰ পানীৰ কথা পানীৰ তলত আমি যেটো ইকোসিস্টেম পাও ঠিক আছে লিভিং অর্গানিজমৰ যেটো ব্যৱস্থাপনা পাও ঠিক আছে তাৰ পাছত আৰু এটা প্ৰশ্ন উঠিছে আৰ্কটিক পোলাৰ ৰিজন ইজ ওwned বাই ঠিক আছে আমি এটা আৰ্কটিক পোলাৰ এটা কাৰেন্ট এফেয়াৰ্স ক্লাসও কৰিছিলো ন আৰ্কটিক পোলাৰ ৰিজনটোৰ অংশীদাৰী বা কাৰ কন্ট্ৰোলত আছে ঠিক আছে হেতু প্ৰশ্ন উঠিছে এই দুটা প্ৰশ্ন উঠিছে এটা আমি চাও এটো পটককে কৰিব পাৰো নেকি okay yet highly productive marine ecosystem or kotha hodise Antarctica continental region extends over 14 million square kilometers and comprises 26% of the world's wilderness area representing 90% of the all territorial ice 70% of planetary fresh water Antarctica kotha pati ase thik ase amar gote prithibikhona Antarctica kot ase southern region ot ase hoine Arctic to kot ase northern region eta Antarctica upor proshno ase janu nai okay Antarctica also extends to a further 36 million square kilometers of ocean it has limited terrestrial life and highly productive marine ecosystem dekhile na apnalogor jetu proshno hudise he word kita ami bisari pai golo okay so yat hudise yat koise je Antarctica terrestrial life kom ase terrestrial life mane matir uporot bohobas kora jikhini amar জীবজন্তু ঠিক আছে সো হেতু কম আছে কিন্তু productive marine ecosystem এটা আছে highly productive marine ecosystem highly productive মানে যি reproduce কৰিব পাৰে ঠিক আছে যি ecosystem টোৰ অংশীদাৰী গুটে মানে বহুত productively ta mane e reproduce korise e onkhidari hoise gote ecosystem er jekhini karyakolap ase thik ase comprising of a few plants marine mammals fish hordes of birds as well as krill which is central to marine food chain and upon which other animals are dependent thik ase yat ki koise question to ki hudisele above passage tells us the highly productive marine system comprises of কি কি এই হাইলি প্ৰডাক্টিভ মেৰিন সিস্টেমৰ কথা উল্লেখ কৰোতে প্যাসেজত কিহৰ কথা কৈছে আমি কি কি পালো few plants হনে marine mammals fish birds krill ঠিক আছে ইয়াত আপোনালোকে সক্স মিলাই পেলে few plants আৰু কোনটো অপচন আপোনালোকৰ মিলিব marine mammals o kotha koise hoine yat animals o kotha koise amar yat kihor kotha koisile mammals fish and hordes of birds dekhile ne uttor to ulai ahile okay arctic polar region kune own kore hudise second to thik ase eta antarctica er kotha ami pohi asilu arctic polar region to kune own kore thik ase yat there are two claims about it thik ase The Antarctica plays an important role in maintaining climatic equilibrium and deep ice cores provide an important source of information about greenhouse gas concentration and atmospheric temperatures of hundreds and thousands of years ago. ঠিক আছে এইখিনি জায়গাত আমি যিখিনি তথ্য পাও সেইখিনি আমাৰ গুটে গ্লোবাল ওয়ার্মিং অর কথা গ্রিন হাউস অর কথা যথেষ্টখিনি আমাৰ পুখৰলৈ আনে who owns ownership অর কথা উদিছে নে হয়নে Who owns this coldest, farthest and windiest continent on the globe? There are two claims about it. ঠিক আছে কোনে own কৰে তাৰ দুটা claim আছে. Some countries like UK, Argentina, Chile, Norway, France and New Zealand have made legal claims to sovereign rights over it. এনুকা কেইখনমান দেশ আছে যি নিজৰ claim কৰিছে নিজৰ authority আছে বুলি কৈছে এইখন ৰাজ্যত এইটো অঞ্চলত Most other states have taken the opposite view that it is a part of global commons and not subject to the executive jurisdiction of any state. ঠিক আছে আৰু বহুতে ইন্ডিয়াৰ নিচিনা এনেকা দেশ বহুত আছে যি কয় যে কোনো দেশৰ ই অন্তৰ্ভুক্ত নহয় এইখিনি জায়গা সকলোৰে কাৰণে সমান আৰু খোলা okay Arctic and Antarctic polar regions are subjected to special regional rules of environment protection. ঠিক আছে Arctic আৰু Antarctic region আমি যিখিনি পাও সেইখিনি আমি
স্পেশাল কিছুমান ৰুলছৰ অধীনত আমি মানিবলৈ চেষ্টা কৰোঁ ঠিক আছে সো আৰ্কটিক পোলাৰ ৰিজনটো কোনে ওন কৰে বুলি কৈছে ইয়াত কি হ'ব বাৰু ইয়াত কৈছে some countries like UK হিয়ন্তি ক্লেম কৰে লিগেল ক্লেম কৰে বুলি কৈছে ঠিক আছে আৰু সবে মানি লৈছে নে এইকিটাই লয় বুলি নাই কৰা ঠিক আছে সো আৰ্কটিক পোলাৰ ৰিজনটো কোনে ওন কৰে বুলি কম আমি তেনেহলে চাওকচোন আৰ্জেন্টিনা চাইনাৰ উল্লেখ আছে জানো ইয়াত চাইনা উল্লেখ পালো জানো আমি চিলি নৰৱে এইবিলাকে আছে সো এটোটো ডেফিনেটলি নহয় ইউকে আৰ্জেন্টিনা চিলি নৰৱে অষ্ট্ৰেলিয়া ফ্ৰান্স আৰু গ্ৰীনল্যান্ড আছে জানো গ্ৰীনল্যান্ড ইয়াত নাই চিলি আৰ্জেন্টিনা চাইনা আকৌ আছে জানো নাই আৰু ই কথা কাৰ কৈছে আৰ্কটিক পোলাৰ ৰিজন ঠিক আছে আৰ্কটিক আৰু এণ্টাৰ্কটিক আমি পঢ়ি কিহৰ আছিলো এণ্টাৰ্কটিক ঠিক আছে সো এনসাৰটো কি হ'ব none of the above okay এতিয়া ইয়াত কোৱেশ্চনটোত কি সুধিছে এক্সাম্পলস ইন দা প্যাসেজত এক্সাম্পলস বিলাকত আপোনালোকে মন দিব লাগিব ঠিক আছে আৰু Sarika's decision reflects a conflict of values originating from conflict of values jot ase apnalage gurutto dibo lagibo thik ase Janardhan works in a call center. He leaves late in the morning for work, becomes John when he enters the office, acquires a new accent and speaks a different language to communicate with his clients who are living thousands of miles away. Ejon byaktir kotha koise ji call center kaam kore. Call center kotha unise ne apnaloke? Call center bila ki hoy? Business processing unit buliu koy hoy ne? Jot আমাৰ বিভিন্নটা যেবিলাক সেলস থাকে ধৰলক কাৰোবাৰ যদি কমপ্লেইনস থাকে হেবিলাক যেবিলাক কলত সমাধান কৰিব পাৰি যেবিলাক প্ৰবলেমস কলত সমাধান কৰিব পাৰি তেনেকুৱা কিছুমান কল সেন্টাৰ ইয়াতে বহুৱা হয় ঠিক আছে আৰু যি সকলে তাতে কাম কৰে তেওঁলোকে যি কিখন দেখৰ কোম্পানীৰ কাৰণে কাম কৰিছে হে দেখৰ ভাষাটো বা এক্সেন্টটো ইংলিশৰ বেলেগ বেলেগ এক্সেন্ট আছে হয়নে সো হে দেখৰ এক্সেন্টটো তেওঁলোকে কথা পাতি হে দেখৰ সমস্যাবিলাক কলছত সমাধান কৰে ওকে যেবিলাক কোম্পানীছৰ সো জনাৰ্দনে এটা তেনেকুৱা এটা কোম্পানীত কাম কৰে বুলি কৈছে হে কল সেন্টাৰটোত সোমোৱাৰ লগে লগে তাৰ নামটো হৈ যায় জন আৰু হি নতুন এটা এক্সেন্টত নতুন এটা ধৰণত কথা পাতিবলৈ লয় ঠিক আছে কোনবিলাক কাৰো কথা পাতে যেবিলাক ক্লায়েন্টস বহুত দূৰ দূৰণিত বাস কৰি আছে he works all night which is actually daytime for his overseas customers so আমি কি দেখিবলৈ পাও পৃথিৱীৰ বেলেগ বেলেগ অংশত দিনৰ পোহৰ বেলেগ বেলেগ সময়ত হয়নে সো তেওঁ মেবি যদি ইউএছএৰ ক্লায়েন্টৰ লগত কাম কৰি আছে বা ইউৰোপৰ ক্লায়েন্টৰ লগত কাম কৰি আছে ইয়াত যদি দিন হৈ আছে তাত ৰাতিও হৈ থাকিব পাৰে হয়নে Janardhan is rendering service to somebody who in all probability he is never likely to meet physically তেওঁ হে ক্লায়েন্টস বিলাকৰ যাৰ সমস্যা সমাধান কৰি আছে তেওঁলোকক সাগে জীৱনটো কেতিয়াও লগ নেপাবও পাৰে হয়নে কিমান দূৰত আছে Ramdhari has gone shopping to buy a birthday gift for his 9-year-old daughter. তাৰপিছত আকৌ এজন বেলেগৰ কথা কৈছে ৰামধাৰী বোলা এজন মানুহ 9 বছৰীয়া তেখেতৰ জীয়ৰীৰ কাৰণে এটা জন্মদিনৰ উপহাৰ কিনিবলৈ গৈছে he has promised her a small cycle and decided to search the market for something he can afford as well as of reasonable quality so তেওঁ নিজৰ ছোৱালীক কি প্ৰমিস কৰিছে সাইকেল এখন গিফট কৰিব ঠিক আছে সাইকেল এখন দিবৰ কাৰণে তেওঁ মাৰ্কেটলৈ গৈছে যিখন সাইকেল তেওঁ এটা ভাল সুলভ মূল্যত তেওঁ পাব পাৰে আৰু ভাল কোৱালিটি ভাল ভ্যালু ঠিক আছে he finally buys a cycle which is actually manufactured in China but is being marketed in India so এটা এখন সাইকেল হি তেওঁ কিনিলে যিখন আসলতে তৈয়াৰী হৈছে চাইনাত কিন্তু তাক বিক্ৰী কৰা হৈছে ইয়াত ইন্ডিয়াত ঠিক আছে he meets his requirements of quality and affordability তেওঁ কি লাগিছিলে ভাল দামত লাগিছিলে ভাল কোৱালিটি লাগিছিলে যেটো তেওঁৰ টাৰ্গেট আছিল ঠিক তেনেকুৱা ধৰণৰ এখন সাইকেল তেওঁ পালে last year he had on his daughter's ancestors bought her a Barbie doll which was originally manufactured in US and was being sold in India যোৱা বছৰ তেওঁৰ ছোৱালীয়ে Barbie doll বিচাৰিছিলে আৰু সেই Barbie dollটো ইনিশিয়ালি originally USA United States of America বনোৱা হৈছিল আৰু আমাৰ ইন্ডিয়াত বিক্ৰী কৰা হৈছিল এটো কিহৰ কথা কৈ আছে বাৰু গ্লোবালাইজেশনৰ কথা কৈ থকা নাই জানো MNCs বিলাকৰ কথা কেনেকৈ আমাৰ গোটেই বিশ্বখন এখন গ্লোবাল মাৰ্কেটলৈ পৰিণত হৈছে ক'বাত যদি বনাই আছে কোনো বেলেগ দেশত বিক্ৰী কৰি আছে হয়নে
Sarika is a first generation learner. Sarikar kotha udisile ne? Sarikar kotha udise hoine? Sarika is a first generation learner who has done remarkably well throughout her school and college by working very hard. First generation learner tamane mur jodi ma deutai paha hana nokurile heten educational logot jodi teolukor kono dhornor mane ha nathakile heten thik ase titia moi home first generation mane learner aru mur lora choli hobo second generation teoloke school jabo thik ase so Sarika tenuka ejon first generation mane learner hoy শিক্ষা প্ৰথম বাৰৰ কাৰণে পাইছে আৰু remarkably well তেওঁ ভাল মানে দেখুৱাব পাৰিছে তেওঁলোকৰ ৰিজাল্ট ভাল কৰিব পাৰিছে স্কুল আৰু কলেজত আৰু তেখেতে বহুত ভাল কৈ বহুত মানে ভালকৈ অধ্যয়ন কৰিছিলে কাম কৰিছিলে now she has an opportunity to take up a job and begin an independent career which women in her family had never dreamt of earlier ঠিক আছে so তেওঁ প্ৰথম বাৰৰ কাৰণে এটা জব লব পৰা তেওঁৰ capacity আহিলে আৰু তেখেতে নিজৰ এনেকুৱা ফ্যামিলি তাৰ আগৰলৈকে ছোৱালীয়ে কেতিয়াও কাম কৰা নাছিলে তেওঁ হেতু পসিবল হৈছে because তেওঁ শিক্ষা পালে while some of her relatives opposed to her decisions she goes ahead because of the new opportunities that have been made available to her generation কিছুমান তেখেতৰ পৰিয়ালৰ মানুহে সেই কথাত আপত্তি কৰিছে কিন্তু তৎসত্ত্বেও তেওঁ আগবাঢ়ি গৈছে যাতে যিখিনি availability যিখিনি তেওঁ এতিয়া পৰিস্থিতি তেওঁলোকৰ কাৰণে মুকলি হৈছে সেইখিনি লবৰ কাৰণে examples in the passage illustrate কিহৰ কথা কৈছে বাৰু বুজি পাইছে নে এই যে আমি গুটেই কথাখিনি পঢ়িলো কিহৰ কথা কৈ আছে conflict of values ৰ কথা কৈছে নেকি conflict of values মানে values যে Sarikaয়ে যে এটা ডিসিশন ললে ঠিক আছে যে তাই চাকৰি কৰিবলৈ যাব হেতুটো traditional household এখনে acceptable নহয় তেওঁ কিছুমান ৰিলেটিভে কৈছে তেওঁ যে তুমি যাব নালাগে কৈছে নে যে এটো আমাৰ পৰিয়ালৰ মানুহে আমাৰ পৰিয়ালৰ ছোৱালীয়ে কেতিয়াও বাহিৰত চাকৰি কৰিব নাযায় কাৰো গোলামি কৰিব নাযায় ঠিক আছে সো that conflict of values দেখিব পালে নে পালো আমি examples আমি দেখিবলৈ পালো তাৰ তাত কি কৈছে উদাহৰণ সুধিছে ঠিক আছে গ্লোবালাইজেশন অফ সাৰ্ভিসেছৰ কথাৰো উদাহৰণ দিলে নে আমাক কৰবাত USA তেখেতৰ এই পাৰ্টিকুলাৰ কোম্পানীটোৰ ক্লায়েন্ট আছে কিন্তু তাৰ প্ৰবলেম সলভিং কোড হৈ আছে ইন্ডিয়াত জনাৰণে কৰি আছে is it not an example of globalization হয়নে নহয় যত গুটেই আমাৰ পৃথিৱীখন এখন সৰু ভিলেজৰ নিচিনা হৈ পৰিছে আগতে কি আছিল আমি হেটোৱে ম্যানুফ্যাকচাৰ কৰো যেটো আমাৰ ওচৰ পাজৰে আমি দেখিছো মাৰ্কেটখন হয়নে কিন্তু এতিয়া আমাৰ বহল চিন্তাধাৰা হৈ গৈছে আমি যদি আজি ইয়াতে কিবা এটা প্ৰডিউস কৰি আছো আমি হেতু কেনেকৈ ভেলে এখন দেখটো মাৰ্কেটিং কৰি পেলে বেচিব পাৰিছো হেতু সক্ষম হৈ পৰিছো সো দুয়োটাই হয়নে answer to hobo both A and B Sarika's decision reflects conflict of values originating from Sarika's decision to lole sakuri korar that conflict of value ami dekhibole palu teo relatives e mana korisile ei conflict of value to core pra srishti hoise new opportunity that was available to women in her family notun opportunity jitu teolukor poriyalor মহিলা সকলৰ কাৰণে উপলব্ধ হল an unacceptable new opportunity that was available to the women in her family এটা এনেকুৱা এটা নতুন opportunity নতুন এটা এনেকুৱা ব্যৱস্থা যেটো unacceptable হয় যেটো আগৰ পৰিয়ালৰ মানুহৰ কাৰণে unacceptable হয় a new opportunity that was not available to the women in her family নতুন অপৰচুনিটি যেটো তেওঁলোকৰ ফ্যামিলিৰ কাৰণে উপলব্ধ নাছিলে কিন্তু আটাইকৈ ইয়াৰ এটা আমি কি দেখিম most correct to some ঠিক আছে নতুন অপৰচুনিটি হয় that was available to the family মানে এটো বুজাইছে যে আগৰ পৰা available হৈ আছিল এটো হ'ব নেকি unacceptable new opportunity that was available to her family ta mane enuka ta unacceptable new opportunity that was heto available teolukor family karone hoise hobo niki notun opportunity jito agoto not available to the family not available to the women in her family hobo ne hobo kuntu ataitko shuddho jen lagise apnalukor কিয় এই কনফ্লিক্ট হৈছে এটা নতুন অপৰচুনিটি আহিলে হয়নে এই নতুন অপৰচুনিটিটো আগতে নাছিলে
হয়নে ট্ৰেডিশনাল ভ্যালুজ বিলাকে সেই কাৰণে এটো একসেপ্ট কৰিব পৰা নাই হয়নে so new opportunity that was not available to the women in her family হ'ব ঠিক আছে বুজি পাইছে আপোনালোকৰ এইখিনি কোৱেশ্চনছ সাৰে নিশ্চিতভাৱে কৰি দিছে সাগে বা কৰিব ওকে চাইছেনে আপোনালোকে চাইছে কৰিছে আকৌ আহিলে প্যাসেজ ঠিক আছে So ইয়াত খুদিছে কোৱেশ্চনখিনি আগতে আমি চাই লও নহলে on the basis of the above passage the following assumptions have been made assumption ওপৰত আপোনালোকক বহুত প্ৰশ্ন সোধে assumption মানে কি হয় এতিয়া assumption মানে কি assume কৰা ধাৰণা কৰা কিবা এটা ধাৰণা আমি কৰি লওঁ এতিয়া প্যাসেজত আপোনাৰ ধাৰণাটো কেতিয়াবা assumptionটো আপুনি প্যাসেজত দেখি নাপাবও পাৰে কিন্তু প্যাসেজটো পঢ়াৰ পিছত আমি এটা ধাৰণা কৰিলো নে এটো কিহৰ ওপৰত কথা কৈ আছে লাষ্ট প্যাসেজটো গ্লোবালাইজেশন ওপৰত ধাৰণাটো কৰি পেলাই কথাবিলাক কৈছে ঠিক আছে কেনেকৈ গ্লোবালাইজেশনৰ নতুন কনফ্লিক্ট ইন ভ্যালুজ আহিছে ঠিক আছে তেনেকুৱা ধৰণৰ এটা কথা কৈছে ঠিক আছে সো এই প্ৰশ্নটোত assumptionৰ ওপৰত কথা কৈছে কেতিয়াবা assumptionটো এক্সপ্লিসিটলি আপোনালোকে প্যাসেজত দেখিবলৈ পাব কেতিয়াবা ইমপ্লিসিট হৈ থাকে দেখি নাপায় কিন্তু ওভাৰঅল প্যাসেজটো পঢ়ি আপোনালোকে ধাৰণাটো বুজি পাব পাৰে ওকে Introduction of goods and services tax GST is a very significant step in the field of indirect tax reforms in India ঠিক আছে GST to এটা বহুত নতুন কৰ যেটো আমাৰ দেশত লাগু কৰা হল এটো এটা ফৰ্ম অফ indirect tax to হৈছে কৰ ঠিক আছে কৰ আমি দুটা বিধত দেখিবলৈ পাওঁ যিখিনি আমি ডাইৰেক্টলি দিও আমাৰ ওপৰত লাগু হয় আৰু কিছুমান ইনডাইৰেক্ট আমি কিবা এটা বস্তু লৈছো ফৰ এক্সাম্পল GST to আমি ডাইৰেক্টলি গভৰ্ণমেণ্টক দিয়া নাই আমি দিয়া নাই সেই কাৰণে ইনডাইৰেক্ট হৈছে আমি কাক দিছো আমি যাৰ পৰা বস্তুটো ক্ৰয় কৰিছো কিনিছো সেই দোকানীজনক সেই পইচাটো দি দিছো সেই দোকানীজনৰ দায়িত্ব হয় যিখিনি কৰ তেওঁ সংগ্ৰহ কৰিলে তেখে সেইখিনি আকৌ গভৰ্ণমেণ্টক দিয়া ঠিক আছে By amalgamating a large number of central and state taxes into a single tax, GST will mitigate ill effects of cascading or double taxation in a major way and pave way for a common national market. So, বহুত kita agote অন্য ইনডাইৰেক্ট ট্যাক্সেস আছিল যিখিনি এতিয়া GST মার্জ কৰিলে একত্ৰিত কৰিলে আৰু একেটা ট্যাক্স আগতে বেলেগ বেলেগ ট্যাক্স বেলেগ বেলেগ ৰাজ্যত চলিছিল এতিয়া একত্ৰিত কৰি এনেকুৱা এখন নতুন ৰাষ্ট্ৰীয়কৰণ কৰা হল একেই ট্যাক্স গুটেই ৰাজ্যবিলাকত সমগ্ৰ দেশখনত একে ধৰণৰ ট্যাক্স লাগু হ'ব ওকে From the consumer's point of view, biggest advantage would be in terms of reduction in the overall tax burden on goods, which is currently estimated to be 25 to 30%. ঠিক আছে? So, ইয়াত কি কৈছে যে customer point of view, আমি কি হয়? আমি normal customers হয়, ঠিক আছে? আমাৰ point of view পৰা আমাৰ কি হ'ব? এটা ডাঙৰ এডভান্টেজ হ'ব যে আগতে বহুত কৰ দিব লাগে হৈছিল বেলেগ বেলেগ ধৰণে এতিয়া ওভাৰঅল ট্যাক্স বাৰ্ডেনটো আমাৰ কি হৈ যাব কমি যাব 30% লৈকে 25 পৰা 30% লৈকে it would also imply that the actual burden of indirect taxes on goods and services would be much more transparent to the consumer ঠিক আছে আগতে কি হৈছিল ইনট্ৰান্সপাৰেন্ট আছিল opaque আছিল এতিয়া নিকা হৈছে আমি পুৰা দেখিবলৈ পুরা স্পষ্ট কৰি দেখিবলে পঢ়া হৈছো ঠিক আছে Introduction of GST would make Indian products competitive in the domestic and international market owing to full neutralization of input taxes across value chain of production and distribution ঠিক আছে এটা কি হ'ব আমাৰ GST অহাৰ কাৰণে আমাৰ যিবিলাক প্ৰডাক্টস আছে সামগ্ৰী আছে সেইখিনি আমি গুটে বিশ্বৰ মাৰ্কেটত গুটে ৰাষ্ট্ৰীয় পৰ্যায়ৰ মাৰ্কেটত ইয়াক কম্পিটিশনত ই যুঁজ দিব পাৰিব কাৰণ কি Neutralization হল বহুত ইনপুট ট্যাক্সেস across value chains তা মানে কি হল ইনপুট ট্যাক্সেসৰ কথা কৈছে ইয়াত তা মানে আমি যেতিয়া এখন নতুন ষ্টেটত এন্টাৰ কৰো আগতে বহুত বেলেগ ধৰণৰ কৰ দিব লগিয়া হৈছিল ঠিক আছে এতিয়া যেহেতু গুটেই ভাৰতবৰ্ষখন এখন মাৰ্কেট এখন বজাৰত ৰূপান্তৰিত হৈছে সো এই ইনপুট ট্যাক্সেস বিলাক দিব না লাগে সো এতিয়া আৰু বেছি নিকা হৈ পৰিছে আৰু সেই কাৰণে আমি যিখিনি সামগ্ৰী বজাৰত বিক্ৰী কৰিছো সেইখিনি গ্লোবাল বা বিশ্ব স্তৰত আমি তাক কম্পিটিটিভ এজত বিক্ৰী কৰিব পাৰিম ইমানখিনি আপোনালোকৰ ইংলিশ বুজি পোৱাৰ কেপাসিটি আছে নে নাই
পাৰিবনে ইমানখিনি ইংলিছ বুজি পাবলৈ নিজে যেতিয়া পঢ়িব ইমানখিনি মিনিমাম ইংলিছ আপোনালোকে বুজি পাব লাগিব ওকে Studies show that this would have a boosting impact on economic growth. Tamai ki koise pori? Eto eta amar economic growth thought eta boost dibo. Thik ase? But last but not the least, this tax because of its transparent and self-policing character, it would be easier to administer. যেহেতু এটো নিকা হয় ঠিক আছে স্বচ্ছ হয় সেই কাৰণে আমি ধুনিয়াকৈ ইয়াক এডমিনিষ্ট্ৰেট কৰিবলৈ আপোনালোকে কাইলে অফিচাৰ হ'ব পাৰি জিএসটি অফিচাৰ আপোনালোকে ইয়াক ইমপ্লিমেন্ট কৰিবলৈ সহজ হয় ঠিক আছে খুব ধুনিয়া সফা It would also encourage a shift from informal to formal economy. So বহুত আগতে informal economy যেটোত মানে নিজাববীয়াকৈ কৰি আছে তাত কোনো formalization নাই তাত কোনো লিখি কোনো ধৰণৰ ব্যৱস্থাপনা নাই ঠিক আছে কোনো ৰেকৰ্ড নাই গভৰ্ণমেণ্টৰ ওচৰতো তাৰ ডেটা নাই হেবলে ইনফৰ্মেল ইকোনমি সো হে তাৰ পৰা আমি ফৰ্মেল ইকোনমি লৈ ৰূপান্তৰিত হোৱা দেখিবলৈ পাম ঠিক আছে গভৰ্ণমেণ্টৰ ট্যাক্সৰ বাস্কেটটোৰ পৰিখৰটো বাঢ়িব ঠিক আছে হেতু কথা কৈছে So yat ki hudise on the basis of above passage following assumptions have been made ita apni gote passage tu pohile tar pisot yat apni dharona koribo pare je ki assumption dhora hoise Introduction of GST is a paradigm shift from the earlier tax regime paradigm shift mane ki ketiba hunise ne etu word পুৰণা প্ৰশ্ন কাকত বিলা শুনি পঢ়ি আপোনালোকে যিবিলা নতুন ওয়াৰ্ডস পাব কি কনটেক্সট আপুনি কৈছে হেখিনি এট লিষ্ট ভোকাবুলাৰি আপোনালোকে লৈ লওক ওকে সো paradigm shift মানে এটা সম্পূৰ্ণ ৰূপে বদলীকৰণ যেতিয়া হয় ঠিক আছে বদলি হৈ যায় জিএসটি টো সম্পূৰ্ণ ৰূপে এটা ট্যাক্স স্ট্ৰাকচাৰ বদলি কৰিলে নে paradigm shift এটা আমি দেখিবলৈ পালো ঠিক আছে জিএসটি subsumed all indirect taxes যেতিয়া আপোনালোকে all শব্দটো পাব কি শব্দ পালে আপোনালোকে সতৰ্ক হ'ব লাগে only all everyone every ঠিক আছে তাৰমানে সকলোকে সামৰি লোৱা নৰমালি হেতুত আপোনালোকে সতৰ্ক হৈ যাব লাগে নৰমালি হেতু নহয় ঠিক আছে আৰু যেতিয়া আপুনি এভৰি অল যেতিয়া আপোনালোকে নিজে টেক্সটটো পঢ়ি থাকোতে পাও হেতু আপোনালোকে নোট ডাউন কৰি ল'ব লাগে কাৰণ কি এটো এটা ইউনিক বস্তু হয় ঠিক আছে সো ইনডাইৰেক্ট অল ইনডাইৰেক্ট টেক্স সাবজিউম কৰাৰ কথা কৈছে নে ইয়াত কি কৈছে ইয়াত সদায় আপোনালোকে চাব যে অলৰ জেগাত আমি দেখিবলৈ পাও ইয়াত অলৰ জেগাত আমি দেখিবলৈ পাও যে সাম ঠিক আছে কিছুমান ইনডাইৰেক্ট ট্যাক্স বা মাচ ঠিক আছে সকলো ইনডাইৰেক্ট ট্যাক্স শেষ হৈ গল নেকি সম্পূৰ্ণ ৰূপে ই জিএসটি আৰু বাকি ইনডাইৰেক্ট ট্যাক্স নাইকিয়া হৈ গল নেকি নহয় এতিয়াও বহুত আৰু কিছুমান ইনডাইৰেক্ট ট্যাক্সেস লাগু হৈ আছে ঠিক আছে সো যেতিয়া আপোনালোকে অল বস্তুটো পাব তেতিয়া আপোনালোকে সতৰ্ক হৈ যাব এটো সঁচা হয় নে নহয় আপোনালোকে দ্বিতীয় এবাৰ চাব ঠিক আছে আৰু মোষ্টলি আকো অল দ্য টাইম অল টু ৰং নহয় কিন্তু মোষ্টলি অল টু ৰং হয় ঠিক আছে বা এভৰিওয়ান বুলি যদি কৈ দিছে মানে ব্ল্যাঙ্কেট যদি দি দিছে গুটেই বিলাকক সামৰি কিবা এটা কথা কৈ লৈছে সবে আমি হিন্দী ক'ব নোৱাৰো সম্ভৱ হয় নেকি কোনোবা নহয় কোনোবা এটা এক্সেপশন থাকিব পাৰে ঠিক আছে ঠিক তেনে ধৰণে বাকি বিলাকৰ কনটেক্সটটো অল শব্দটো এভৰিওয়ান শব্দটো এই শব্দবিলাক আপোনালোকে সতৰ্ক হৈ চাব লাগে ঠিক আছে সো অ্যাজাম্পশনটো আমি কি ল'ব পাৰো কি হ'ব ধাৰণাটো কওকচোন ইয়াৰ ভিতৰত 1 only 2 only 1 and 2 1 নহয় দ্বিতীয়টো নহয় 1 to হয় নে দ্বিতীয়টো নহয় 2 কিটা যত আছে হেকিটানো নহয় 1 to হয় বুলি পাইছো এখানে 1 ঠিক আছে বুজি পাইছে again এই processটো আপোনালোকে চাওক on the basis of the above passage following আকৌ assumptionৰ কথা হদিছে বুজি পাইছে নে সো আপোনালোকে ধ্যান দি প্যাসেজটো পঢ়িব লাগিব তেতিয়াহে আপোনালোকে assumptionটো কি কৰিছে বুজি পাব ঠিক আছে আৰু assumption কৰা পলিচিটোত সদায় আপোনালোকে চাব যে এই on only ঠিক আছে one only everyone only one ঠিক আছে এই শব্দবিলাক যেতে ব্যৱহাৰ কৰিব সেইখিনি নরমালি ভুল হয় সদায় ভুল বুলি নকও কিন্তু নরমালি ভুল হয় ওকে
নিউ এডুকেশ্যন পলিচিৰ কথা কৈছে এনইপিৰ কথা কৈছে মাষ্ট প্ৰভাইড টু অল ষ্টুডেণ্টছ ঠিক আছে সো ইয়াত যদি আপুনি অল টু পাই গৈছে আপুনি তাক গুৰুত্ব সহকাৰে ল'ব Irrespective of their place of residence, a quality education system with particular focus on historically marginalized, disadvantaged and underrepresented groups. ঠিক আছে আৰু বিশেষভাৱে irrespective আগতে কি হৈ গৈছিলে বহুতখিনি একাখৰীয়া যিখিনি আমাৰ সম্প্ৰদায় আছে বা কমিউনিটিজ আছে তাৰে যিসমূহ ল'ৰা ছোৱালী আছে ফৰ এক্সাম্পল SC ST ঠিক আছে বা উইমেন ক্যান্ডিডেটস উইমেন এইখিনি মানুহ পিছ পৰি গৈছিলে এডুকেশ্যন আজি দিনত এনইপিয়ে এই সকলোবিলাকক সামৰি পেলাই এডুকেশ্যন ফৰ অল ঠিক আছে অল ষ্টুডেণ্ট সকলোৰে কাৰণে এই ব্যৱস্থাটো ল'বলৈ বিচাৰিছে ইয়াত অলটো ৰং নহয় আকৌ বুজি পাইছেনে কিন্তু অল বুলি যেহেতু দিছে আপুনি তাক গুৰুত্ব সহকাৰে সতৰ্ক হৈ পেলাই চাব এডুকেশ্যন ইজ এ গ্ৰেট লেভেলাৰ এণ্ড ইজ এ বেষ্ট টুল ফৰ এচিভিং ইকনমিক এণ্ড ছ'চিয়েল মবিলিটি ইনক্লুশ্যন এণ্ড ইকুৱেলিটি এইটো আমি সকলোৱে জানো এডুকেশ্যনে এটা মহৌষধ যিটোৰ দ্বাৰা আমি যিবিলাক ছ'চাইটিত আমি সমাজত যিখিনি আমি বেয়া ব্যৱস্থাপনা দেখি পাওঁ সেইখিনি আমি সংশোধন কৰিব পাৰোঁ আমি ভাল কৰিব পাৰোঁ কেনেকৈ কাৰণ কি এইটোৱে আমাক ইকনমিক্যালি আমাক ই সবল কৰে নে এডুকেশ্যন আমাৰ বাহাৰ লগে লগে আপুনি যেটো জব কৰিব তাত আপুনি বেছি দৰমহা পোৱাৰ আপোনাৰ সুযোগ পাহি যায় সোশ্যাল মবিলিটি মানে কি এটা শ্ৰেণীৰ পৰা ইটো শ্ৰেণীলৈ যোৱাৰ যদি ব্যৱস্থাপনা আগৰ দিনত পসিবল আছিল জানো মই যদি শুদ্ৰ হৈ জন্ম লৈছো মই কেতিয়াবা ব্ৰাহ্মণৰ স্তৰত সেই শ্ৰেণীলৈ যাব পাৰিম নে নোৱাৰিম কিন্তু আজিৰ দিনৰ এডুকেশ্যনৰ যেতিয়া আহি গ'ল তেতিয়া সেই সোশ্যাল মবিলিটিটো পসিবল হ'ল নে নহল মই যেটো সোসাইটি যেটো স্তৰত মই জন্মগ্ৰহণ কৰিছো যদি মই পঢ়া শুনা কৰো তেনেহলে সেই ব্ৰাহ্মণজনে যি কেপাসিটিত কাম কৰিব বা যেনে ধৰণৰ উপাৰ্জন কৰিব বা ক্ষত্ৰিয়জনে যেনে কৰিব ময়ো কৰিব পাৰো হয়নে সোশ্যাল মবিলিটিটো পসিবল হৈছে ইনক্লুশন সামগ্ৰিকভাৱে সকলোৰে আমি উন্নতিটো সাধন কৰাৰটো পসিবল হৈ গৈছে ইকুৱেলিটি সমতা পসিবল হৈছে এইবিলাক সকলোবিলাক পসিবল হৈছে with education initiatives must be in place to ensure that all students from such groups despite inherent obstacles are provided various targeted opportunities to enter and excel in the educational system so এনেকুৱা ধৰণৰ আমি সুবিধা প্ৰভাইড কৰিব লাগিব যে যিমানখিনি আমাৰ অসুবিধা থকা যি সময় সম্প্ৰদায় যি সমূহ জাতিৰ মানে ল'ৰা ছোৱালী আছে সকলোৱে যাতে এই সুবিধাটো পায় কাৰণ কি এই মহৌষধটো তেওঁলোকে পোৱাৰ লগে লগে এই সোসাইটিৰ যিবিলাক আমাৰ বেয়া নিয়ম বা যিখিনি বেয়া ব্যৱস্থাপনা আছে সেইখিনিৰ পৰা মুক্ত হৈ তেওঁলোকে আহিব পাৰিব হয়নে সো কি assumption লোৱা হৈছে প্যাসেজটো সেই কথা সুধিছে one of the cornerstones of new education policy is inclusion হয়নে যে এটা কৰ্নাৰস্টোন মানে কি জানে নে আপোনালোকে আৰ্কিটেকচাৰৰ এটা বিশেষ মানে বিধি ঠিক আছে এনেকুৱা ধৰণে ষ্টোন আগতে ষ্টোন আৰ্কিটেকচাৰ আছিল নহয় ষ্টোনছ বিলাক ফসাই আৰ্কিটেকচাৰটো বনায় তাৰপিছত একদম লাষ্টৰ কৰ্নাৰ ষ্টোনটোত গোটেই ফোৰ্সটো থাকে সেইটো যদি অতৰাই দিয়ে গোটেইটো পৰি যাব সেইটো ওপৰতে গোটেই নিৰ্ভৰশীল ওকে সো cornerstones of new education policy is inclusion হেতু ওপৰতে আটাইতকৈ গুৰুত্ব দিছে নিউ এডুকেশ্যন পলিচি যে সকলোকে সামৰি লৈ এডুকেশ্যনটো যাতে কোনো একাখৰীয়া হৈ নাযায় all বুলি ক'লে নে ইনক্লুডিং all হয়নে সো এটা assumption আমি কৰিব পাৰো নে ধাৰণাটো পাৰো নিউ এডুকেশ্যন পলিচি advocates quality education এটো কথা কৈছে নে quality educationৰ ওপৰত গুৰুত্ব দিব বুলি কৈছেন নে সো এই assumption কিটা কোন কিটা শুদ্ধ হ'ব কওকচোন one only two only one and two nor one neither two both one and two বুজি পাইছেনে ধাৰণাটো কেতিয়াবা আপুনি তাতে মেনশন কৰা পাব assumptionটো কেতিয়াবা সামগ্ৰিকভাৱে গুটেটো পঢ়াৰ পিছত আপুনি assumptionটো ধাৰণাটো উলিয়াই ল'ব পাৰিব বুজি পাইছে সো সেইখিনি উলিয়াব পৰাকৈ সেই ইংলিশ কম্প্ৰিহেনশন পঢ়িব পৰাকৈ বুজি পোৱাকৈ আপোনালোকে ইংলিশটো ৰেডি হৈ থাকিব লাগিব ওকে ইয়াত কিছুমান ডিসিশন মেকিং আছে ঠিক আছে Assam is plagued by recurrent and devastating floods and erosion every year কি কথা কৈছে কি বুজাইছে
প্ৰত্যেক বছৰে অসমত বানে আমাক বিধ্বস্ত কৰি যায় ঠিক আছে আৰু তাৰ লগতে কি হয় ফ্লাডৰ লগতে ইৰোশনো হয় গৰাখহনীয়া হয় হয়নে The large number of rivers and their tributaries carry a huge volume of water, silt and other debris, including carcasses of dead animals. ঠিক আছে এই যে নদীবিলাক আমাৰ আছে ফেনে ফুটুকাৰে ভৰি যায় ঠিক আছে আৰু এইখিনি যিখিনি আমাৰ এটা প্লেইনছ এৰিয়া হয়নে প্লেইনছ এৰিয়াবিলাকত যেতিয়া ই বয় তেতিয়া ওপৰৰ পৰা কঢ়িয়াই অনা যিবিলাক সিল্ট আছে ৰক্স আছে ডেব্ৰি মানে আৱৰ্জনা আছে ঠিক আছে এই সকলোবিলাক ই কঢ়িয়াই লৈ আনে এটা ফোৰ্সত আহে নহয় জানো আৰু তাৰ লগতে dead animals or mora hobilako lo ahe okay apart from the misery caused by the loss of hearth and homes waterborne diseases play havoc in their lives etia jihetu ei bane loi ane dead body tar logot loi ane itu to amar property loss kore ঠিক আছে মানুহ মৰে হেতু এটা আছে তাৰ লগতে এই বেয়া বেয়া বস্তু বিলা আৱৰ্জনা বিলাকৰ পৰা আমাৰ কি প্ৰদূষিত হয় ঠিক আছে আৰু বেমাৰ বৃদ্ধি হয় কলেৰা টাইপৰ বস্তু হৈ যায় ঠিক আছে Successive governments মানে কি succession মানে কি এখনৰ পিছত এখন যিখন গভৰ্ণমেন্ট আহিছে ঠিক আছে এজন ৰজাৰ পিছত যিজন ৰজা আহিব তেখেতক আমি successor বুলি কওঁ ঠিক আছে so successive governments have succeeded in certain extent in solving the problem by building embankments spurs and other innovative ideas etc so যিবিলাক এতিয়ালৈকে গভৰ্ণমেন্টছ আহিছে বেলেগ ইখনৰ পিছত ইখন গভৰ্ণমেন্টে বেলেগ ব্যৱস্থা লৈছে এই প্ৰবলেমটো এই সমস্যাটো সমাধান কৰিবলৈ যেনে কৈ এম্বেংকমেন্টছ মানে মথাউৰি বান্ধেনে ফ্লাড নাহিবৰ কাৰণে স্পাৰ্স এনেকুৱা পৰ্কিউপাইন টাইপৰ স্পাৰ্স দিয়ে দেখি পাইছে নে আপোনালোকে পানী নাহিবৰ কাৰণে আৰু কিছুমান ইনোভেটিভ আইডিয়াস নতুন উদ্ভাৱন কৰিছে যিটোৰ দ্বাৰা বানটো ৰুট কেনেকৈ কৰিব পৰা যায় সেই কথাত চিন্তা কৰিছে আৰু সমস্যা সমাধান কৰিছে many people have put forward a variety of solutions including dredging of rivers doing away with embankments allowing the rivers to flow freely raising the height of homes shifting people from riverine areas and settling them elsewhere ঠিক আছে বিভিন্ন জনে বেলেগ মতামত দিছে ঠিক আছে কি মতামত দিছে যে ৰিভাৰ্স আমাৰ নদীবিলাকৰ ড্ৰেজিং হ'ব লাগে ড্ৰেজিং মানে কি হয় আমাৰ নদীবিলাকে কি লৈ আহে এই আৱৰ্জনা কিবা কিবি সিল্ট মাটি বালি লৈ আহে না সেইখিনি যদি আমি খান্দি দিওঁ এইখিনি পৰা ভৰ্তি হৈ যায় কাৰণে ইয়াৰ ৰিভাৰ বেডটো ইয়াতে আহি যায় কাৰণে ই ক'ত যাব ই ফেলি যাব ন সো যেতিয়া আমি তাৰখিনি খান্দি দিওঁ তেতিয়া হি তললে গুচি যাব হয় নাই তেতিয়া বান নকৰে সো হে ড্ৰেজিংৰ কথা কয় এটা ড্ৰেজিংৰ যদিও এটা উপায় হয় এটো কষ্টলি হয় গুটে কিমান আপুনি খান্দিব নদী ঠিক আছে doing away with all embankments ঠিক আছে যিমান আমাৰ পথাউৰি আছে হেবিলাক সব আতৰাই দিব লাগে ঠিক আছে and allowing the river to flow freely embankments অতৰাই এই মথাউৰি বিলা অতৰাই কাৰণ কি মথাউৰি বান্ধা কাৰণে মথাউৰিটো ভাঙিলে বিৰাট ফোৰ্সত গুচি আহে সো মথাউৰি যদি না ভাঙে যদি ফ্ৰী ফ্লো অফ ওয়াটাৰটো আমি কৰিব দিও আৰু ইয়াক যেনেকৈ চেনেলাইজ কৰি পেলে যদি পানীটো কৰো তেতিয়া বেছি সুবিধা হ'ব কিছুমানে কৈছে যে আমি যেনেকৈ সাংঘৰ তুলো ঠিক আছে সাংঘৰত আমি বসবাস কৰিব লাগে বা আমাৰ নৈপৰীয়া যিখিনি মানুহ আছে তেওঁলোকক সেই জেগাৰ পৰা উঠাই নি বেলেগ জেগাত সংস্থাপন বা বেলেগ জেগাত আমি ঠকাৰ ব্যৱস্থা কৰি দিব লাগে এতিয়া এটো এটা ডিসিশন মেকিংৰ কোৱেশ্চন হয় ঠিক আছে আপোনাক সুধিছে যে what would you do আপুনি কি কৰিব আপুনি ড্যামছ বনাব যাৰ দ্বাৰা আপোনাৰ এই ৰিভাৰৰ যেটো ফ্লো অফ ওয়াটাৰ আছে পানী কঢ়িওৱা যেটো ধাৰা আছে হেতু বদলাই দিব আপুনি সকলো এম্বেংকমেন্টস আতৰাই দিব do away with এটা ফ্ৰেজ হয় আতৰাই দিয়া ঠিক আছে solve the problem using innovative ideas এই প্ৰবলেমটো আমি আৰু নতুন উদ্ভাৱনেৰে আপুনি সমাধান কৰিব shift people from riverine areas কি কৰিব আপুনি shift কৰিব সবকে সি কৰিব তাৰ মানে solve the problem with innovative ideas কিয় কৰিলে এটো বাকি কিটা কিয় নকৰিলে আপুনি এই ড্যামছ বনোৱাৰ আপুনি কাম কৰিব পাৰিবনে পটককে
নোৱাৰিব ঠিক আছে কাৰণ কি ড্যাম এটা বনাবৰ কাৰণে আপোনাৰ হেতুৰ গুটি এক্সিকিউটিভ ফে হেতু ডাইৰেকশনছ দিব লাগিব পাৰ্লিমেন্টটো মেবি গৃহীত হ'ব লাগিব বহুত দীঘল এটা কাম ঠিক আছে ডু away with all amendments যিমান amendments আছে আপুনি একেদিনে আঁতৰাই দিব পাৰিবনে মথাউৰি সম্ভৱ জানো নহয় solve the problem using innovative ideas আপুনি নতুন উদ্ভাৱনেৰে যিখিনি জায়গা যিখন জায়গাত আপুনি আছে ঠিক আছে যত আপোনাৰ ডিস্ট্ৰিক্ট পোষ্টিং আছে সেই জায়গাখনত কি কৰিব পাৰে তাৰ নতুন উদ্ভাৱনেৰে আপুনি তাৰ সমস্যাটো সমাধান কৰিব লাগিব মেবি তাত সেইখিনি সময়ত মানুহখিনি বেলেগ এটা জায়গালৈ নিব লাগিব আপুনি মেবি তাত এম্বেংমেন্টছ বহাব লাগিব কি ঠিক ঠিক আছে সো আপুনি সেই সমস্যাটো তেনেকৈ সমাধান কৰিব ওকে সি উইল বি দা মোস্ট কাৰেক্ট অপশন বুজি পাইছেনে সো আকো ডিসিশন মেকিং এর উপর প্রশ্ন আহিছে ঠিক আছে ইয়াত কি হুদিছে what would you do আপুনি কি কৰিব ঠিক আছে সো প্যাসেজটো পঢ়িলক আপুনি ইয়াত কৈছে you and your friend have gone shopping and have purchased jewelry amounting to rupees 5 lakh from a shop আপুনি আৰু আপোনাৰ বন্ধু গল এখন জুৱেলাৰী শপত সোণৰ গহনালয়ত ঠিক আছে আৰু আপুনি কি কিনিলে জুৱেলাৰী কিনিলে গহনা কিনিলে কিমান টকাৰ 5 লাখ টকাৰ আৰু তাৰ পিছত আপুনি ৰিকুৱেষ্ট আপুনি ষ্ট'ৰ মেনেজাৰ ৰিকুৱেষ্ট কৰিলে যে ইমান দামী ইমান হাই ভ্যালু গুডছ যে আপুনি কিনিলে তাৰ কাৰণে এটা কনসিডাৰেবল কষ্টত আপোনালোকক দিব লাগে এটা ৰিবেট আপোনালোকক দিব লাগে ঠিক আছে The store manager offers a discount of 1% but your friend is outraged by the offer and threatens to leave without buying anything. ঠিক আছে store manager আপনি রিকোয়েস্ট কৰিলে যে কিবা এটা ৰিবেট দিয়ক 5 লাখ টকাৰ আমি গহনা কিনিছো store manager টো আহিলে আৰু আপোনাক ক'লে যে হ'ব ঠিক আছে 1% আপোনাক মই ইয়াৰ ৰিবেট দিম ঠিক আছে ৰিবেটটো কথা শুনি পেলে আপোনাৰ ফ্ৰেণ্ডৰ মাথা গৰম হৈ গল যে ইমান টকাৰ আমি দামী গহনা কিনিছো এই 1% হে আপুনি দিব এটো কি কথা হল ঠিক আছে আৰু তেও ক'লে যে মই আৰু গহনা সনা নিকিনো মই যাও গৈ আপোনালোকে ভাল ৰিবেট দিয়া নাই The store manager is worried and asks her how much rebate she expects and she demands a rebate of at least 10%. So তেও খুদিলে বৰ আপুনি ককছন আপোনাক কিমান ৰিবেট লাগে কিমান ডিসকাউন্ট লাগে তেতিয়া আপোনাৰ ফ্ৰেণ্ডে ক'লে যে মোক at least 10% rebate মোক লাগিব okay manager says that he has to consult his boss ঠিক আছে so manager ক'লে মই ওপৰৰ যিখিনি অধিকাৰী আছে তেওঁলোকক কথাটো জনাব লাগিব তেওঁলোক আলোচনা কৰিব লাগিব তাৰপিছত তেওঁ আহিলে আকৌ ঘুৰি okay আৰু তেওঁ ক'লে he can give a rebate of 10% ঠিক আছে আমি আপোনাক 10% rebate দিব পাৰো with as you desired but in that case you would not provide an invoice মানে কি বিলখন যে আপোনাক দিয়ে হয়নে এই বিলখন আপোনাক দিব নোৱাৰিম আপোনাক মই ৰিবেটটো দি দিব পাৰিম ঠিক আছে ইফ ইউ ওয়াৰ দ্য কাস্টমাৰ যদি আপুনি কাস্টমাৰ হল হেটেন তেতিয়া আপুনি কি কৰিলে হেটেন ঠিক আছে accept the manager's original offer with 1% rebate যেটো অৰিজিনাল অফাৰ আপোনাক কৰিছিলে হেতু আপুনি লবনে advise your friend to pay the bill and not ask for a rebate আপুনি ক'ব যে ভাল অফাৰ এটা পাই আছা তুমি অফাৰটো লৈ লোৱা আৰু তুমি বিলটো পে কৰি পেলে বস্তুটো কিনি লোৱা accept the manager's offer of not providing an invoice ঠিক আছে তেওঁ যে ইনভয়েসটো নিদিয়ে হেতু accept কৰি লওক গ্ৰহণ কৰি লওক accept the manager's offer and then report the matter to the authorities কোনটো আপোনালোকে কৰিব এটো এটা ethical প্ৰশ্ন হয় ethical dilemma প্ৰশ্ন হয় কি কৰিব আপুনি accept the original offer তেনেহলে আপোনাৰ লাভে নহল দেখোন ইমান যে আপোনালোকে হুলস্থুল কৰিলে তাৰ পৰা কি লাভ হল কি কৰিব বি টু কৰিব D accept the manager's offer and report the matter to the authorities তাৰ পৰা লব আৰু তাক খলতে কৰি পেলাব হে তাৰ পৰা আপুনি ৰিবেটটো ললে আৰু তাকে আকৌ অথৰিটি হাতত গটাই দি পেলে আপুনি ৰিবেটটো দি পেলে ই মানে আমাক ইনভয়েস দিয়া নাই হেতু কাম কৰিলে কোনটো হ'ব সান্দিলে এইতে তেওঁ ৰৈ আছে তেওঁ কৈছে যে আমি অৰিজিনাল অফাৰটো 1% এতিয়া কথা হল এটো এমসিকিউ হয় ইয়াত মোস্ট কাৰেক্ট চুজ কৰিব লাগে মই কৈছো না কেতিয়াবা এনেকুৱা অপচন থাকিব যেটো সম্পূৰ্ণৰূপে ভুল নহবও পাৰে ঠিক আছে তাৰে ভিতৰত মোস্ট কাৰেক্ট কি হয় ইয়াত আৰু এটা অপচন ইয়াত আছে যেটো দিয়া হোৱা নাই যে আপুনি ষ্টৰখন বাহিৰত গুছি যাব আৰু হেতু অফাৰ নলয় বেলেগ ষ্টৰত আপুনি কম্পেয়াৰ কৰিব হেতু নৰমালি হয় ইয়াত দিছে যেন অপচনটো নাই দিয়া ইয়াত থাকাৰ ভিতৰতে আমি চুজ কৰিব লাগিব হয়নে ইয়াত থাকাৰ ভিতৰত যদি চুজ কৰিব লাগে এইটোৱে হৈছে বেষ্ট
কিয় বেষ্ট আপুনি যেতিয়া এটা অপচন চুজ কৰিব তাৰ কাৰণে আপোনাৰ ওচৰত লজিক লাগিব ঠিক আছে কিয় আপুনি চুজ কৰিলে কিয় এটা অন্যতকে বেষ্ট হয় কাৰণ কি এটোৱে আপোনাৰ বিলখনো আপোনাক দিব আপুনি এজ এ কাস্টমাৰ আপুনি সদায় বিলখন লোৱাটো উচিত হয় নহলে আপুনি কি কৰিছে আপুনি ইলিগেল এক্টিভিটিটো কৰা বুলি ধাৰণা লৈ লোৱা হয় ঠিক আছে বিল নহলে হেতু ইনফৰ্মেল কোন আগতে ফৰ্মেল ইনফৰ্মেলৰ কথা পাতি আছিলো যে আমি ইনফৰ্মেল এটা এক্টিভিটি কৰিছে আপুনি যেটো 5 লাখ টকাৰ এটা যদি আপুনি বস্তু কিনিছে তেনেহলে সেই বিলটো আপুনি লোৱাটো উচিত হয় গৱৰ্ণমেন্টে গম পাব লাগে ঠিক আছে সোৰ্স অফ ইনকাম কি হয় আৰু কি বস্তু আপুনি ক্ৰয় কৰিছে হয়নে গৱৰ্ণমেন্টৰ ইনফৰমেশন খিনি দৰকাৰ আপোনাৰ কাৰণেও দৰকাৰ যদি আপোনাক বিল নিদি আপোনাক যদি নকলি সোণৰ বস্তু বিক্ৰী কৰি দিছে তেতিয়া আপুনি কি কৰিব হয়নে সো হেতু আপোনাৰ কাৰণে আটাইতকৈ উত্তম হয় যে আপুনি বিল লব আৰু যিখিনি সেই বিলৰ অনুসৰি যেটো এথিক্যাল হয় সেই বস্তুটো আপুনি লৈ যাব ঠিক আছে এটো জানে এটো একদম আনএথিক্যাল এটো সবতকে বেয়া এথিক্যাল আনএথিক্যাল এটাটো আপুনি অফাৰটো লৈছে ঠিক আছে তেওঁ দিয়া তাৰপিছত তেওঁ 10% ৰিবেটটো লৈ আপুনি অফাৰটো কৰি আকৌ অথৰিটিক লগাইও দিছে যে ইয়াও মোক দিয়া নাই বুলি ঠিক আছে এটো সবতকে আনএথিক্যাল এটোৱে মই যে ধৰিব পাৰিছো এটোৱে আপোনালোকৰ মনত বেছি ভাল লাগিছে হয়নে সো এই কথাটো হ'ল যে আপোনালোকে যেতিয়া পেছেজ বিলাক ভাল দৰে পঢ়ক ঠিক আছে আৰু আপোনালোকে বুজি উঠিব তাৰ পৰা যে কেনেকুৱা ধৰণৰ প্ৰশ্ন সুধিছে এই প্ৰশ্ন এখন পেপাৰ মই আজি হেক কৰো ইয়াত আপোনাক মই এটা লাষ্টৰ এটা বস্তু দেখাই দিও ঠিক আছে ইয়াত আপোনালোকে এইখিনি বাৰু কৰিব নিজে ঠিক আছে এই লাষ্টৰ ফালে APSC কিছুমান বস্তু সুধিছে যেটো মই নাজানো কিয় সুধিছে ঠিক আছে এটো অকমান জিকে টাইপৰ প্ৰশ্ন সুধিছে কিন্তু সিসেটৰ হয় ঠিক আছে যেনেকে incorrect statement কি হয় the word emoji has its root in english word emotion এইটা রিসেন্ট যেবিলাক স্ল্যাংস আমি ইউজ কৰো স্ল্যাংস মানে কি নতুন শব্দ ঠিক আছে যেনেকৈ আমি তোমাৰ আমি কি কৰো POV লিখো মানে it's a new slang POV মানে কি point of view হয়নে সো সেই ধৰণৰ বস্তুবিলাক কি হয় নতুন নতুন স্ল্যাংছৰ ওপৰত নতুন নতুন শব্দাৱলী ঠিক আছে যিখিনি আমি ডিকচনাৰীত নাপাও ফৰ্মেল ইংলিশত নাপাও ঠিক আছে সেইবিলাক ওপৰত প্ৰশ্ন সুধিছে ইমোজিটোৰ আসল ৰুটটো ক'ত আছে সেইটো ওপৰত প্ৰশ্ন সুধিছে ঠিক আছে হাপটিক কমিউনিকেশন কি হয় সেইটো সুধিছে ঠিক আছে ইয়াৰ ওপৰত প্যাসেজ নাই আপোনাৰ জ্ঞানৰ ওপৰত প্ৰশ্ন সুধিছে ঠিক আছে নৰমালি এনেকুৱা কোৱেশ্চন আমি UPSC প্ৰশ্ন কাকতত দেখিবলৈ নাপাও ঠিক আছে সো ইয়াত সুধিছে to sense other people's emotion ইংলিশৰ কাইন্ড অফ নতুন ইংলিশৰ আপোনালোকৰ ধাৰণা বিলাক কিমান আপোনাৰ তাত আন্ডাৰস্ট্যান্ডিং আছে নতুন ইংৰাজী শব্দ বা ইংৰাজী যিবিলাক আমি মানে phrases বা slangs ব্যৱহাৰ কৰো ঠিক আছে to sense other people's emotion মানে কি হেতু সুধিছে ঠিক আছে empathy নে sympathy জোহাৰী উইন্ডো কি হয় হেতু সুধিছে ঠিক আছে গ্ৰেপ ফাইন কমিউনিকেশন কি হয় এটো অকমান জিকে টাইপৰ প্ৰশ্ন জিকে প্লাস ইংলিশ মিলি পেলাই এটা প্ৰশ্ন সুধিছে ঠিক আছে অকমান এবাৰেশন হয় সদায় আমি দেখিবলৈ নাপাও কিন্তু সুধিছে যেতিয়া আপোনালোকে নতুন কিছুমান তেনেকুৱা বস্তু চাই যোৱাটো ভাল ওকে সো আপোনালোকে এতিয়া গম পাইছেনে প্যাসেজ বিলাক কেনে ধৰণে কৰিব লাগিব ঠিক আছে কেনেকুৱা ধৰণৰ প্ৰশ্ন আহে কেতিয়াবা আপোনালোকৰ প্ৰশ্নটো যদি আপুনি ধৰলো মই কিয় অপচন কিটা নেচাবলৈ কৈছো ঠিক আছে কোৱেশ্চনটো চাই ললে কোনখিনি অংশত আপোনালোকৰ প্ৰশ্নটো বিচাৰি পাব হেতু আপোনাৰ সুবিধা হৈ যায় কিন্তু অপচন কিটা যদি আপোনালোকে চাই দিয়ে তাত আপুনি কনফিউজ হৈ যাব ব্ৰেইনটো ঠিক আছে যে কোনটো শুদ্ধ হ'ব কোনটো নহব সো সিম্পলি আপুনি কোৱেশ্চনটো চালে আৰু যেটো টেক্সটত যত বিচাৰি পায় হেতু আপুনি উলিয়াই লবলৈ সুবিধা হয় আৰু ফাষ্ট কেতিয়াবা কৰিবলৈ হলে আপোনালোকে সেই পদ্ধতিৰে আপোনালোকে আগুৱাই যাব পাৰে ওকে সো এতিয়া আপোনালোকে কি কৰিব প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন কৰিব আজি 2022 খন কৰিলো লেটেস্ট যিখন 2024 ৰ লাষ্ট যিখন সিসেট পেপাৰ আছে হেখন আপোনালোকে কৰিবলৈ চেষ্টা কৰক ঠিক আছে প্যাসেজ কিটা আৰু যদি অসুবিধা পায় তেনেহলে মোক জনাও যে এইটো বস্তু বুজি পোৱা নাই ঠিক আছে মই নিজেও আপোনালোকক আকৌ হেখন কৰাই দিম ঠিক আছে কিন্তু আপোনালোকে নিজৰো এটা চেষ্টা দিয়ক ওকে So thank you so much for attending today's session. আপোনালোকৰ ভিতৰত যি সকলে আমাৰ প্ৰিলিমছৰ ক্ৰাশ কোৰ্স লব বিচাৰিছে আমাৰ অফিচিয়েল নম্বৰত যোগাযোগ কৰিব পাৰে Thank you so much জয় অসম জয় হিন্দ